ধন নাই ASTCৰ, ঋণত ককবকাইছে চৰকাৰ, 210খন বাছ নিলাম কৰিব ASTCয়ে। উন্নয়নৰ গংগা বৈ থকা বুলি দাবী কৰি অহা চৰকাৰৰ দিনতে ৰাজ্যৰ এপদ এপদ সম্পদ বিক্ৰী কৰিবলৈ চলাই থকা হৈছে প্ৰস্তুতি। তাৰ সমান্তৰালভাৱে চলিছে বিভিন্ন সম্পদৰ নিলাম প্ৰক্ৰিয়া। 1,37,000 কোটি টকাৰ ঋণত পোত গৈ থকা ৰাজ্য চৰকাৰে এইবাৰ নিলাম কৰিবলৈ ওলাইছে অসম ৰাজ্যিক পৰিবহণ নিগমৰ 210খন বাছ। যি সময়ত ASTC তিল তিলকৈ মৃত্যুমুখলৈ গতি কৰিছে, তেনে সময়তে নিলাম কৰিবলৈ ওলোৱা হৈছে 210খন বাছ। ইয়াৰ বাবে ইতিমধ্যে যাৱতীয় প্ৰস্তুতি চলাইছে ASTCয়ে। তাৎপৰ্যপূৰ্ণ কথা যে সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত বিজেপি মিত্ৰজোঁট শাসনলৈ অহাৰ পাছত আৰু 2021 চনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত পুনৰ বিজেপি মিত্ৰজোঁট শাসনত বহাৰ পাছৰ পৰাই ASTCয়ে মৃত্যুৰ ক্ষণ গণিব লগা হৈছে। এই সময়ছোৱাতে ASTCয়ে অচল আৰু নিষ্ক্ৰিয় দেখুৱাই নিলাম কৰিলে 666খন বাছ। ইয়াৰ ভিতৰত 2017-18 চনত 31খন বাছ, 2018-19 চনত 209খন বাছ, 2019-20 চনত 108খন বাছ, 2021-22 চনত 205খন বাছ আৰু 2022-23 চনত 113খন বাছ ASTCয়ে নিলাম কৰে। এই বাছসমূহ নিলাম কৰি ASTCয়ে লাভ কৰে 9.21 কোটি টকা। এইবাৰো সেই একেই যুক্তি ASTCৰ, বাছসমূহ অচল হৈছে আৰু মেৰামতিৰ ব্যয় বেছি, সেয়ে নিলাম কৰিবলৈ ওলাইছে 210খনকৈ বাছ। এইসমূহ বাছ নিলাম কৰিও ASTCয়ে উপাৰ্জন কৰিব কেইকোটিমান টকা। উল্লেখ্য যে 15 বছৰ পুৰণি বাছহে নিলাম কৰিব পাৰে ASTCয়ে, কিন্তু এতিয়া সামান্য মেৰামতিৰ অভাৱত ৰূপনগৰৰ কাৰখানাত পৰি আছে কেইবাশ বাছ। মাহ মাহ ধৰি থকা এই বাছসমূহৰে 210খন নিলাম কৰিবলৈ ওলাইছে পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ নেতৃত্বাধীন ASTCয়ে। ইপিনে ASTCয়ে স্মাৰ্ট চিটিৰ টকাৰে 200খন ইলেক্ট্ৰিক বাছ ক্ৰয় কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। কিন্তু এই বাছসমূহ ASTCয়ে নিজে চলোৱাৰ পৰিৱৰ্তে চলাবলৈ সংস্থা বিচাৰি নিবিদা আহ্বান কৰিছে। নিজে বাছ চলাবলৈ আগ্ৰহী নোহোৱা ASTCৰ মন এতিয়া কেব টেক্সি চলোৱাতহে, যাৰ বাবে এপো মুকলি কৰিছে ASTCয়ে। এতিয়া কেব চলাবলৈও ASTCয়ে আগ্ৰহী প্ৰতিষ্ঠানৰ পৰা বিচাৰিছে এক্সপ্ৰেছন অফ ইণ্টাৰেষ্ট। কাৰ্যত আনৰ পিঠিত উঠিয়েই যেন এতিয়া চলিবলৈ চেষ্টা কৰিছে এসময়ত সকলো ফালৰ পৰা শক্তিশালী ৰঙা বাছ খ্যাত অসম ৰাজ্যিক পৰিবহণ নিগম। অসম ৰাজ্যিক পৰিবহণ নিগমত 210খন বাছ নিলাম দিয়াৰ কাৰণে আমি অতি দুঃখিত হৈছোঁ, কিয়নো মে 31 তাৰিখে 770জন কৰ্মচাৰী বিনা চৰ্তে বিভাগীয় কৰ্তৃপক্ষই ছাটাই গৈছিল। আজি 770জন কৰ্মচাৰীৰ বিষয়টো উচ্চ ন্যায়ালয়ত বিচাৰাধীন হৈ আছে। তাৰ মাজতে তেওঁলোকে কি কৰিলে, 210খন বাছৰ নিলাম দিব খুজিছে, 200 ইলেক্ট্ৰিক বাছ তেওঁলোকে অপশ্যন দিব খুজিছে আৰু পাকে পকাৰে পৰিবহণ নিগম বিভাগটো তেওঁলোকে বন্ধ কৰি ধ্বংস কৰিব বিচাৰিছে। সেয়ে আমি অতি দুঃখিত হৈছোঁ, কিয়নো প্ৰথমে তেওঁলোকে টেকনিচিয়ানসকলক বহিষ্কাৰ কৰিলে, তাৰ আগত বিষয়া কৰ্মচাৰী VRSD বহিষ্কাৰ কৰিলে আৰু এতিয়া মুষ্টিময় কেইজন মানুহৰ দ্বাৰা তেওঁলোকে পৰিবহণ বিভাগটো নামত চলাব উঠি পৰিলে। সেই অসমৰ ৰাইজক এই বিষয়টো উচিত বিচাৰ বিবেচনা কৰিবৰ কাৰণে আমি আৰু আমাৰ লগত সহযোগ কৰি সেই প্ৰতিষ্ঠানটো জীয়াই থাকিবৰ কাৰণে অসমৰ ৰাইজক আমি আহ্বান জনাইছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।